কৃষক সকলক নিজৰ উৎপাদিত সামগ্ৰী দেশৰ যিকোনো ঠাইতে বিক্ৰী কৰাৰ স্বাধীনতা প্ৰদান কৰি উন্নত মূল্য দিবলৈ কেন্দ্ৰীয় চৰকাৰে দুখন নতুন আইন বলবৎ কৰিছে। প্ৰথম, কৃষক উৎপাদিত সামগ্ৰীৰ বেহা বেপাৰ উত্তৰণ আৰু সা সুবিধা প্ৰদান অধিনিয়ম 2020, আৰু দ্বিতীয়, কৃষক সবলীকৰণ আৰু সুৰক্ষা দৰ নিশ্চয়তা আৰু পাম সেৱা চুক্তি সম্পৰ্কীয় অধিনিয়ম 2020। এক দেশ এক মণ্ডি কে জিস মিশন কো লেকৰ কে বিতে 7 সাল সে কাম চল ৰহা থা ৱো আব পুৰা হো ৰহা হে। প্ৰথম অধিনিয়ম মানে কৃষক উৎপাদিত সামগ্ৰীৰ বেহা বেপাৰ উত্তৰণ আৰু সা সুবিধা প্ৰদান অধিনিয়ম 2020ৰ অধীনত শস্য, দাইল, তৈলবীজ, ফল মূল, শাক পাচলি, বাদাম জাতীয় বস্তু, মচলা আদিৰ উৎপাদিত সামগ্ৰীৰ বেপাৰ কৰাটো সহজ হৈ পৰিল। ইয়াৰ লগতে দুগ্ধজাত সামগ্ৰী, ছাগলী পালন আৰু গাহৰি পালনৰ সৈতে সম্পৰ্কিত বেপাৰ কৰাটোও সহজ হৈ পৰিল। লগতে পশুৰ খাদ্য, কেঁচা কপাহ, কপাহৰ বীজ আৰু কেঁচা মৰাপাত আদিৰ বেপাৰত থকা বাধাসমূহো আঁতৰাই পেলোৱা হ'ল। কৃষকে APMC মণ্ডিৰ বাহিৰতো মানে বেপাৰ উৎপাদনস্থল, সংগ্ৰহ, ফাৰ্ম গেট, কাৰখানাৰ চৌহদ, ৱেব হাউচ, চাইলো, কোল্ড ষ্টোরেজ আদি স্থানতো ব্যাপার কৰিব পাৰে। ব্যাপাৰ ক্ষেত্ৰত যি সকল ব্যাপারীর পেন কার্ড আছে তেওঁলোকে কৃষক অথবা অন্য ব্যাপারীর সৈতে ব্যাপার কৰিব পাৰে। উৎপাদক সংগঠন FPO অথবা কৃষি সহকারী সমিতি সমূহক ব্যাপাৰ ক্ষেত্ৰত ব্যাপারের বাবে পেন কার্ডৰো আৱশ্যক নহয়। ইলেকট্রনিক ব্যাপাৰ আৰু পৰিশোধৰ বাবে বিশেষ ব্যৱস্থা আছে। ইয়াত প্ৰতিটো লেনদেনৰ ৰেকৰ্ড নথিভুক্ত কৰা হয়। APMC মণ্ডিৰ বাহিৰৰ যিকোনো বাণিজ্য ক্ষেত্ৰত য'ত ইলেক্ট্ৰনিক ট্ৰেডিঙো অন্তৰ্ভুক্ত তাত কৃষকসকলৰ বাবে কোনো মাচুল অথবা চেছ নাই। কৃষকসকলে এতিয়া নিজৰ মোবাইলৰ জৰিয়তেও বেপাৰ কৰিব পাৰে। এই অধিনিয়মৰ ন্যূনতম সমৰ্থন মূল্যৰ সৈতে কোনো সম্পৰ্ক নাই। কৃষকসকলে ন্যূনতম সমৰ্থন মূল্য পাই আছে আৰু ইয়াৰ মাধ্যমেৰে ক্ৰয় অব্যাহত থাকিব। মণ্ডি ব্যৱস্থা পূৰ্বৰ দৰেই অব্যাহত থাকিব। যদি কোনো বেপাৰীয়ে এই অধিনিয়মৰ যিকোনো বিধিৰ উলংঘন কৰে তেন্তে তাৰ বাবে জৰিমনাৰো ব্যৱস্থা আছে। বাদ বিবাদ আৰু মতভেদৰ নিষ্পত্তি কৰিবৰ বাবে মীমাংসা পৰিষদৰো ব্যৱস্থা আছে, য'ত কৃষকে স্থানীয় মহকুমা দণ্ডাধীশৰ ওচৰত নিজৰ অভিযোগ দাখিল কৰিব পাৰে। এতিয়া কৃষকে নিজৰ শস্য যিকোনো ঠাইতে যিকোনো লোককে বিক্ৰী কৰিব পাৰে। এতিয়া কৃষকে কাৰোবাৰ ওপৰত নিৰ্ভৰ কৰাৰ পৰিৱৰ্তে বৃহৎ খাদ্য উৎপাদন কোম্পানীসমূহৰ সৈতে অংশীদাৰৰ দৰে জড়িত হৈ অধিক লাভ পাব। কৃষকসকলক তেওঁলোকৰ শস্যৰ অধিক মূল্য দিয়াবৰ বাবে আৰু গ্ৰামীণ ক্ষেত্ৰত কৃষি বিনিয়োগৰ বাবে চৰকাৰে দ্বিতীয়খন আইন, কৃষক সবলীকৰণ আৰু সুৰক্ষা, দৰ নিশ্চয়তা আৰু পাম সেৱা চুক্তি সম্পৰ্কীয় অধিনিয়ম 2020 বলবৎ কৰিছে। এই অধিনিয়মৰ অধীনত কৃষকে যিকোনো বেপাৰী, FPO, ক্ৰয় সংস্থা, কৃষি ব্যৱসায়ী ফাৰ্ম, প্ৰচেছৰ, পাইকাৰী বিক্ৰেতা, ৰপ্তানি কৰোতা, খাদ্য প্ৰক্ৰিয়াজাতকৰণ সংস্থা, খাদ্য উদ্যোগৰ সৈতে শস্য কটাৰ আগতেই বুজাবুজি কৰিব পাৰিব। এই সময়ছোৱাত হোৱা সকলো ব্যয় ক্ৰেতাই নিজেই বহন কৰিব। কৃষকে এতিয়া শস্য বিক্ৰী কৰিবলৈ চিন্তা কৰিব নালাগে। কৃষকে নিৰ্ধাৰিত মূল্য পোৱাৰ গেৰাণ্টি পাব। লগতে কৃষকক কোনো চুক্তিৰ বান্ধোনত ৰাখিব পৰা নাযাব। কৃষক যিকোনো সময়তে কোনো জৰিমনাৰ অবিহনে চুক্তিৰ পৰা মুক্ত হ'বলৈ স্বাধীন হ'ব। এই অধিনিয়মত এইটো স্পষ্ট কৰা হৈছে যে কৃষকৰ ভূমি বিক্ৰী, লীজ আৰু বন্ধকত ৰাখিব পৰা নাযাব। চুক্তি শস্যৰ বাবে হ'ব, ভূমিৰ বাবে নহয়। বহুতো ৰাজ্যত কৃষকে পূৰ্বৰে পৰাই বেপাৰী তথা কৰ্পৰেটৰ সৈতে এই ধৰণৰ চুক্তি কৰি আলু, কল, আম, কপাহ, চাহপাত, কফি আদিৰ ভৰপূৰ মাত্ৰাত উৎপাদন কৰি আছে। সেয়ে এতিয়া সৰু কৃষকৰো ডাঙৰ লাভ হ'ব। তেওঁলোকে উন্নত লাভৰ লগতে আধুনিক প্ৰযুক্তি আৰু উপকৰণৰ লাভো আদায় কৰিব পাৰিব। গ্ৰামীণ অঞ্চলত কৃষি বিনিয়োগ বৃদ্ধি হোৱাৰ ফলত কৃষকৰ আয় বৃদ্ধি হ'ব আৰু গ্ৰামীণ ৰোজগাৰৰো সৃষ্টি হ'ব। এই দুয়োখন অধিনিয়মৰ পৰা অন্নদাতাসকলে স্বাধীনতা আৰু সমৃদ্ধি দুয়োটাই লাভ কৰিব। সবল অন্নদাতা, আত্মনিৰ্ভৰ ভাৰত।